ভালকে দি এক্সামটো ভালকে দিবা, ভাল ৰিজাল্ট আমি আশা কৰিছোঁ তোমাৰ পৰা দেই। বৰৰং তিনিআলি মধ্য আৰু উচ্চ মাধ্যমিক বিদ্যালয়। এইবাৰ কাটি দিয়া হ'ল গাজৰ, গাজৰ মিল। আমাৰ বৌয়ে কাটি আছে, ধুনীয়াকৈ আমাক খুৱাব মানে। হেল্ল' গাইজ, মোক ভাল পোৱা অসমবাসী ৰাইজ, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ আজি অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে আজি নিশ্চয় গম পাইছে, আজি হ'ল উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষা, আজি ফাইনেল পৰীক্ষা। গতিকেলৈ আমি আজি গৈ আছোঁ সেই ফাইনেল পৰীক্ষাত। আমাৰ ভণ্টি, আমাৰ অতি মৰমৰ ভণ্টিক খাবলৈ গৈ আছোঁ। চাওক ভালকৈ দিবা, ভাল ৰিজাল্ট আমি আশা কৰিছোঁ তোমাৰ পৰা দেই। আমাৰ ভণ্টিক চুমা এটা দিছোঁ, বাকী একো দিনা বেষ্ট অফ লাক দিছোঁ। এটা সুন্দৰকৈ ভালকৈ দিয়ক, আৰু সকলো ভাইটি ভণ্টিলৈ আজি উচ্চতৰ শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈ আছে তেওঁলোকলৈ সকলোকে মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। তেওঁলোকৰ যি এক্সাম, যি পৰীক্ষা, তেওঁলোকৰ ভাল হওক তাৰে কামনা কৰিছোঁ। বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ, আৰু আপোনাক সবিশেষ দেখাই আছোঁ আজিৰ ভিডিঅ'টোত এটা সুন্দৰ ভিডিঅ' ধামাকা ভিডিঅ' জুই ভিডিঅ' হ'বলৈ গৈ আছে। চাৰিশ ভিডিঅ'টো শেষ হ'ল। বৰ্তমান মই উপস্থিত হ'লোঁ সেই বৰ্তমান তিনিআলি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত, আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উপস্থিত হ'লোঁ। আৰু সুন্দৰ পৰিৱেশ আপোনালোকক দেখাবলৈ বিচাৰিছোঁ, এই মুহূৰ্তত সকলো আহি উপস্থিত হৈছে, সকলো শিক্ষাৰ্থী আহি মাজত আমাৰ উপস্থিত হৈছে। এটা সুন্দৰ পৰিৱেশ চাওক, চাৰিওফালে আপোনালোকে দেখিব সকলোৱে আহি। আমাৰ এইফালে কেণ্ডিডেট এইফালে আহা, দেখালোঁ আজি কেনেকুৱা লাগিছে, অনুভৱ কেনেকুৱা লাগিছে? ভালেই লাগিছে, আজি প্ৰথম পৰীক্ষা মেট্ৰিক দিব নাপালে ভাল লাগিছে, হেৰি দিব নাপালে ভাল ভাল লাগিছে, কিবা ভয় লাগিছে? না না, ভয় নাই, ভয় ভয় লগাটো ডাঙৰ নহয়। হয় হয়, গতিকে দেখিছে এইফালে ভয়ে কৰা নাই অকণ, এনেকুৱা হ'ব লাগে শিক্ষাৰ্থী। গতিকে এইফালে আপুনি আহিছে খাবলৈ, ককাইদেউহঁতে একদম ধুনীয়াকৈ হেৰি দিছে বুলি আহি পাই গ'লি আৰু, কেইজনী কেলৈ আহিছে এতিয়া গম ক'ব নোৱাৰোঁ, ডিউটি। এইফালে আমাৰ গোটেই ককাইদেউকেইটা আহি পৰিৱেশ চাৰিওফালে যাওঁ। মই আপোনালোকক দেখাই লওঁ যিটো আমাৰ বৰগাম উচ্চতৰ তিনিআলি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এটা সুন্দৰ পৰিৱেশ কি হৈ আছে। এয়া বৰদলৈনী আঞ্চলিক ছাত্ৰ সন্থাৰ ফালৰ পৰা, আঞ্চলিক ছাত্ৰ সন্থাৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছে সকলোৱে। উচ্চতৰ মাধ্যমিক চূড়ান্ত শিক্ষা, চূড়ান্ত পৰীক্ষা আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষা অৱতীৰ্ণ হোৱা সমূহ পৰীক্ষাৰ্থীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছে। আৰু দেখিছে এটা সুন্দৰ পৰিৱেশ বৰবাম তিনিআলি তিনিআলি মধ্য আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়, এটা সুন্দৰ পৰিৱেশ সকলোৱে সকলোৱে বেষ্ট অফ লাক, বেষ্ট অফ লাক দেই। অৱশেষত সকলোৱে আজি যি উচ্চতৰ চূড়ান্ত পৰীক্ষা, এই পৰীক্ষাত তেওঁলোকে সোমাই গ'ল ভিতৰলৈ, আৰু আমি গুচি আহিলোঁ এতিয়া সকলোৱে এটাই সকলোকে আজি আজি উচ্চতৰ শিক্ষান্ত পৰীক্ষাত তেওঁলোকে অৱতীৰ্ণ হৈছে। সকলোকে মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু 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 কি, এইফালে আমাৰ ভণ্টিকেইজনী লগ পাই গ'লি, কেনেকুৱা লাগিছে আজি? তুমি পৰীক্ষা অহাৰ পাছত দিবা, ফিল ল'ব আহিছা নেকি ইয়াত? কেনেকুৱা ফিল? ভাল ভালেই, ভয় লাগিছে নি তোমাৰ? ইয়াৰ পৰা ভয় লাগিছে নি? ভয় কৰিব নালাগে, ভালকৈ দিবা অহা বছৰ, এইবছৰ পৰা অকণমান প্ৰেক্টিছটো কৰি থাকা, আৰু আমি ইয়াত কিবা এটা খাই ল'ম। বৰমা ভালে আছে? আছে, বৰ ধুনীয়াজনী হৈ আছে আকৌ। আমি এতিয়া বৰ্তমান আছোঁ মায়েশ্বৰ চাপৰি, মায়েশ্বৰ চাপৰি আমি কি ইয়াত মানে ঠাণ্ডা ঠাণ্ডা বতৰ আছিলে, এক্সামত ভণ্টি এটা থ'বলৈ আহিলোঁ, ভণ্টি ঘণ্টা আহি মানে ৰৈ আছোঁ, এতিয়া তিনি ঘণ্টা ৰ'ব লাগিব, গতিকে আমি এনেই ৰখাত ৰৈ থকাতকৈ আৰু মুখখন এনেই থকাতকৈ আৰু বোলো কি কি খাওঁ বুলি চাওক, দেখাই আহোঁ কি কি আহি গ'ল প্ৰতিমা, আগতে চানাচুৰ বুলিও কয় প্ৰতিমা,
Jadi video itu jadi bahasa, mau nggak kalau kalian video like, comment, share, kalau kalian video ini, atau jadi video itu saya kalau kalian video share, kalau kalian mau pakai, atau aja video itu mau yang mana harmoni mari soalnya, ya, ini video itu mau harmoni mari bisa soalnya video itu, atau